নমস্কাৰ সকলোকে স্বাগতম জানাইছোঁ। আজিৰ এই ভিডিঅ'টোত আমি এটা ইম্পৰ্টেণ্ট টপিক লৈ আহিছোঁ, অকল এটা নহয়, এই ভিডিঅ'টোত আমি চাৰিটা মেইন মেইন টপিকৰ বিষয়ে আলোচনা কৰিম। সংবিধানৰ বিষয়ে আলোচনা কৰিম, সংবিধান বা সংবিধানৰ প্ৰয়োজনীয়তা, মানে সংবিধান কেনেকুৱা ধৰণৰ সংবিধান থাকে, এইখিনি বস্তু আলোচনা কৰিম। তাৰপিছত আহিম আলোচনা কৰিম আমি আমাৰ ভাৰতৰ সংবিধানখন, ভাৰতৰ সংবিধানখন কেনেকুৱা, কোনে ৰচনা কৰিছিলে, কেনেধৰণে কি কৰিছিলে, সকলোখিনি আমি আলোচনা কৰিম। নেক্সট আলোচনা কৰিম মৌলিক অধিকাৰৰ বিষয়ে আলোচনা কৰিম, মৌলিক অধিকাৰৰ পৰা আমাৰ যথেষ্ট প্ৰশ্ন আহে। নেক্সট আমাৰ মৌলিক কৰ্তব্যৰ বিষয়ে আলোচনা কৰিম। এই গোটেইকেইটা পইণ্ট আমি কি কৰিছোঁ এই ভিডিঅ'টোত আজি সামৰি ল'বলৈ চেষ্টা কৰিছোঁ। আৰু এইখন হৈছে ক্লাছ এইটৰ ছ'চিয়েল ছায়েন্সৰ কিতাপ, আৰু ইয়াত যথেষ্টখিনি ইম্পৰ্টেণ্ট পইণ্ট আছে যিখিনিৰ পৰা আমাৰ যিকোনো ধৰণৰ এক্সামত ইয়াৰ পৰা প্ৰশ্ন আহে, যিকোনো ধৰণৰ প্ৰশ্ন, ছ'চিয়েলৰ যদি কিবা প্ৰশ্ন আছে আহে, তেতিয়াহ'লে এই কিতাপখনৰ পৰা যথেষ্ট প্ৰশ্ন আহে। মই আগত এটা ভিডিঅ' কৰিছোঁ, সেই ভিডিঅ'টো যদি চোৱা নাই তেনেকৈ আপোনালোকে চাব পাৰিব, তাত গম পাব। তাত এনেকুৱা কিছুমান প্ৰশ্ন আহিছে যিবিলাক এইবাৰ যিটো এইবছৰ ডি এল এড এক্সাম অনুষ্ঠিত হৈ গ'ল, সেই এক্সামটোৰ কাৰণে যথেষ্ট প্ৰশ্ন সেই পাঠটোৰ পৰা, মানে সেই টপিকটোৰ পৰা কমন পৰিছিলে। তো আজিৰ এই ভিডিঅ'টোতো তেনেকুৱা ধৰণৰ বহুত বেছি ইম্পৰ্টেণ্ট টপিক আছে। তো ভিডিঅ'টো শেষলৈকে চাবলৈ যত্ন কৰিব, কাৰণ কাৰোবাৰ যদি এজনৰ যদি লাভ হয় তেনেহ'লে ভাবিম যে মোৰ ভিডিঅ'টো কৰা কিবা এটা ভাল হৈছে। আৰু নেক্সট এতিয়া দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো প্ৰথমে আমি আলোচনা কৰিম সংবিধানৰ বিষয়ে, সংবিধান কিয় লাগে বা সংবিধান কি বস্তু। তো প্ৰথমতে আৰু এখন মই ধুনীয়াকৈ পঢ়ি পেলাই গোটেইখিনি মেইন মেইন যিখিনি ইম্পৰ্টেণ্ট টপিক আছে, যোনখিনিৰ পৰা প্ৰশ্ন হ'ব পাৰে, সেইখিনি মই মাত্ৰ বাছি দিছোঁ। তো প্ৰথমে আমি সংবিধান বুলি ক'লে কি বুজোঁ, বা সংবিধান কাক বুলি ক'লে, ৰাষ্ট্ৰ পৰিচালনাৰ যি নীতি নিয়ম আছে, নীতি নিয়ম, আইন কানুন, এই গোটেইখিনিক সামগ্ৰিকভাৱে আমি সংবিধান বুলি কওঁ। মানে আমাৰ দেশ এখন চলাবৰ কাৰণে যিখিনি নিয়ম নীতি নিয়ম আছে সেইখিনিকে আমি সংবিধান বুলি কওঁ। তাৰপিছত নেক্সট এইটো পাঠত আৰু ইমান নাই। নেক্সট পইণ্টটো আছে সংবিধানৰ প্ৰয়োজনীয়তা। আমি সকলোৱে জানো সংবিধান কি কাৰণে প্ৰয়োজন হয়, মানে ৰাষ্ট্ৰ এখন সুচাৰুৰূপে কোনো ধৰণৰ অসুবিধা নোহোৱাকৈ সকলো ধৰ্মৰ, জাতি ধৰ্মৰ, ভাষাৰ মানুহক মানে একেলগে কেনেধৰণে বাস কৰিব পাৰি, তাৰ যিখিনি নীতি নিয়ম আছে, ৰাষ্ট্ৰ এখনত কেনেধৰণে পৰিচালনা কৰিবলৈ, এই গোটেইখিনি যে আছে সেইবাবে আমাক সংবিধানখন যথেষ্ট প্ৰয়োজন হয়। তাৰপিছত ভাৰতৰ সংবিধানে চৰকাৰৰ তিনিটা অংগ, ৰাষ্ট্ৰ এখন সুকলমে মানে পৰিচালনা কৰিব পাৰে তিনিটা প্ৰধান অংগ আছে, আৰু এইকেইটা হৈছে, এটা হ'ল কাৰ্যপালিকা, তাৰপিছত নেক্সটটো হ'ল বিধানমণ্ডল, আৰু আনটো হ'ল ন্যায়পালিকা। এই তিনিটা মেইন বস্তু আছে এখন ৰাষ্ট্ৰ সুকলমে পৰিচালনা হ'বৰ কাৰণে। তাৰপিছত ইয়াৰ পিছত চাম আমি এই বস্তুকেইটা কি কি বস্তু। প্ৰথমে আহিলে বিধানমণ্ডল। বিধানমণ্ডলে ৰাষ্ট্ৰ পৰিচালনাৰ বাবে অত্যাৱশ্যকীয় আইন প্ৰণয়ন কৰে, এইটো বিধানমণ্ডলৰ কাম। তাৰপিছত নেক্সট কাৰ্যপালিকা। কাৰ্যপালিকাই বিধানমণ্ডলে প্ৰণয়ন কৰা আইনসমূহ কাৰ্যকৰী কৰা, এইটো হ'ল বিধানমণ্ডলৰ কাম। তাৰপিছত ন্যায়পালিকা। ন্যায়পালিকাই বিধানমণ্ডলে প্ৰণয়ন কৰা আইনসমূহ সংবিধান সন্মত হৈছেনে নাই তাক চালি জাৰি চাই বিচাৰ ব্যৱস্থা পৰিচালনা কৰা। এই তিনিটা বস্তু এনেধৰণে এখন ৰাষ্ট্ৰ পৰিচালনা হয়। তাৰপিছত নেক্সট এইখিনিতে আৰু এটা প্ৰশ্ন আছে, আমাৰ যিখন চুবুৰীয়া ৰাষ্ট্ৰ নেপাল আছে, এই নেপাল প্ৰথমতে ৰাষ্ট্ৰটো আছিলে, মানে ৰজাৰ শাসনৰ দ্বাৰা চলিছিলে। তাৰপিছত ঊনৈছশ নব্বৈ চনৰ সংবিধান মতে ৰাষ্ট্ৰৰ সকলো ক্ষমতাৰ অধিকাৰী আছিলে ৰজা, কিন্তু 2006 চনত গণতান্ত্ৰিকভাৱে প্ৰতিবাদ হ'ল যে তাত গণতন্ত্ৰ চৰকাৰ লাগে। তো সেইকাৰণে 2008 চনৰ এপ্ৰিল মাহত গণতান্ত্ৰিক নিৰ্বাচন হয় আৰু ৰাজতন্ত্ৰৰ অৱসান ঘটে। এইটো প্ৰশ্নটো ইম্পৰ্টেণ্ট হ'ব পাৰে যে নেপালত কেতিয়াৰ পৰা ৰাজতন্ত্ৰ শেষ হৈ গণতন্ত্ৰ আৰম্ভ হৈছে। তাৰপিছত নেক্সট আহিলে আমাৰ সংবিধানৰ কাৰ্যসমূহ। এক নম্বৰ কাৰ্যটো হৈছে সংবিধানে দেশৰ লক্ষ্য আৰু উদ্দেশ্য নিৰ্ধাৰণ কৰে। দুই নম্বৰ লক্ষ্যটো হৈছে সংবিধানে ক্ষমতাৰ কৰ্তৃপক্ষ নিৰ্ধাৰণ কৰে। তিনি নম্বৰ পইণ্টটো হৈছে সংবিধানে ক্ষমতাৰ কৰ্তৃপক্ষৰ পৰিসীমা নিৰ্ধাৰণ কৰে। চাৰি নম্বৰ পইণ্টটো হৈছে সংবিধানে জনসাধাৰণৰ অধিকাৰ সুনিশ্চিত কৰে। আৰু পাঁচ নম্বৰ পইণ্টটো হৈছে সংবিধানে জনসাধাৰণৰ মাজত একতা আৰু সংহতি স্থাপন কৰে। এইখিনি হৈছে ইম্পৰ্টেণ্ট পইণ্ট, আৰু এইখিনি
সংবিধান এখনৰ কাৰ্য। তাৰপিছত আহিলো আমি সংবিধানৰ প্ৰকাৰ মানে টাইপস অফ সংবিধানৰ টাইপস আৰু। তো প্ৰথমটো আহিলে আমাৰ লিখিত সংবিধান। যিবোৰ সংবিধান লিখিত ৰূপত থাকে তাক লিখিত সংবিধান বুলি কওঁ আৰু পৃথিৱীৰ প্ৰায় আটাইবিলাক ৰাষ্ট্ৰৰে সংবিধান লিখিত হৈ থাকে। তো ইয়াৰ বৈশিষ্ট্য হৈছে লিখিত সংবিধান স্পষ্ট আৰু নিৰ্দিষ্ট, এইটো ইয়াৰ বৈশিষ্ট্য। আৰু এটা বৈশিষ্ট্য আছে, লিখিত সংবিধানত ক্ষমতাৰ বিভাজন, নাগৰিকৰ অধিকাৰ আদি স্পষ্ট উল্লেখ থাকে। যিখিনি পইণ্ট থাকে মানে একদম সুনিৰ্দিষ্ট স্পষ্টকৈ থাকে। তাৰপিছত নেক্সট এটা ইম্পৰ্টেণ্ট পইণ্ট আছে, আমেৰিকা যুক্তৰাষ্ট্ৰৰ সংবিধানখন আধুনিক যুগৰ প্ৰথম লিখিত সংবিধান। এইটো এটা ইম্পৰ্টেণ্ট পইণ্ট আহিব পাৰে। তাৰপিছত ইয়াৰ উপৰি ভাৰত, আমেৰিকা যুক্তৰাষ্ট্ৰ, ৰাছিয়া, ছুইজাৰলেণ্ড, ফ্ৰান্সকে ধৰি প্ৰায়বিলাক ৰাষ্ট্ৰৰ সংবিধান লিখিত, আমাৰ ভাৰতৰ সংবিধানখনো লিখিত হয়। তাৰপিছত আহিলে অলিখিত সংবিধান, দ্বিতীয় প্ৰকাৰটো হৈছে অলিখিত সংবিধান। পৃথিৱীৰ প্ৰায় সংবিধান লিখিত হয় কিন্তু ইয়াৰ ভিতৰত এটা ব্যতিক্ৰম আছে, ইংলেণ্ডৰ সংবিধান যাৰ লিখিত কোনো ৰূপ নাই, এনেধৰণৰ সংবিধানক আমি অলিখিত সংবিধান বুলি কওঁ। আৰু এইটো প্ৰশ্ন আহিছে, যথেষ্ট ইম্পৰ্টেণ্ট প্ৰশ্ন হয় যে কোন দেশৰ সংবিধান লিখিত নহয়, ইংলেণ্ডৰ সংবিধান লিখিত নহয়। তাৰপিছত ইয়াৰ বৈশিষ্ট্য হৈছে, বিভিন্ন সময়ত প্ৰচলিত প্ৰথা, পদ্ধতি, ৰীতি নীতি, ঐতিহ্য আৰু পৰম্পৰাৰ ওপৰত নিৰ্ভৰ কৰি অলিখিত সংবিধানৰ সৃষ্টি হয়। তাৰপিছত নেক্সট পইণ্টটো হৈছে, নেক্সট বৈশিষ্ট্য হৈছে, এই সংবিধানত কোনো বিষয় লিখিত ৰূপত নাথাকে, মানে কোনো লিখিত নাথাকে আৰু, মানে যি পৰম্পৰা চলি আহিছে বা যিটি নীতি নিয়ম আগৰ পৰা চলি আহিছে সেইমতে মানে চলি থাকে আৰু। তাৰপিছত নেক্সট এটা ইম্পৰ্টেণ্ট পইণ্ট আছে, আমাৰ ইফালে চুকত আছে, পৃথিৱীৰ সংবিধানসমূহৰ ভিতৰত ইংলেণ্ডৰ সংবিধানে হৈছে অন্যতম উল্লেখযোগ্য অনমনীয় সংবিধান। এইটো এটা ইম্পৰ্টেণ্ট পইণ্ট, অনমনীয় সংবিধান কোনখন, তো অন্যতম অনমনীয় সংবিধান হৈছে ইংলেণ্ডৰ সংবিধানখন। এতিয়া ইয়াৰ পিছত আমি পাম অনমনীয় সংবিধানটো কি। নেক্সট আহিলে এটা অনমনীয় সংবিধান, কিছুমান সংবিধান সংশোধন কৰিবলৈ এইখিনিতে মোৰ ভুল হৈ গ'ল, ইংলেণ্ডৰ সংবিধানখন অনমনীয় নহয়, নমনীয় সংবিধান, মোৰ এইটো ভুল হৈ গ'ল। তাৰপিছত আহিলোঁ অনমনীয় সংবিধান, অনমনীয় সংবিধান হৈছে পৃথিৱীৰ কিছুমান এনেকুৱা সংবিধান আছে, কিছুমান সংবিধান সংশোধন কৰিবৰ বাবে বিশেষ পদ্ধতিৰ প্ৰয়োজন আৰু এই পদ্ধতিটো অতি জটিল হয় আৰু সহজে সংশোধন কৰিব নোৱাৰি, এনেধৰণৰ সংবিধানক অনমনীয় সংবিধান বুলি কয়, মানে যাক সহজে সংশোধন কৰিব নোৱাৰি, বহুত বেছি জটিল সংবিধান সংশোধন কৰিবৰ কাৰণে, তো এইবিলাক হ'ল অনমনীয় সংবিধান। আৰু এটা ইম্পৰ্টেণ্ট পইণ্ট হৈ আহিলে, আমেৰিকা যুক্তৰাষ্ট্ৰৰ সংবিধানখন অনমনীয় সংবিধান, মানে আমেৰিকা যুক্তৰাষ্ট্ৰৰ যিখন সংবিধান আছে এই সংবিধানখন সংশোধন কৰিবলৈ যথেষ্ট কষ্ট হয়, মানে যথেষ্ট নীতি নিয়মৰ মাজে যাবলৈ বহুত জটিল হয় এইটো। তাৰপিছত নেক্সট আহিলে অনমনীয় সংবিধানৰ বৈশিষ্ট্য, এক নম্বৰটো হ'ল অনমনীয় সংবিধান সংশোধন অতি জটিল। তাৰপিছত দুই নম্বৰ পইণ্টটো হৈছে, অনমনীয় সংবিধান সদায় লিখিত ৰূপত থাকে, লিখিত হ'বই লাগিব। তাৰপিছত আমাৰ ভাৰতৰ সংবিধানখন কেনেকুৱা, ভাৰতৰ সংবিধান নমনীয় আৰু অনমনীয় সংবিধানৰ মিশ্ৰণ, মানে দুয়োটাৰ মাজত নমনীয় অনমনীয়, নমনীয় মানে যিখিনি সংশোধন সহজে কৰিব, কিছুমান এনেকুৱা আছে যাক সহজে সংশোধন কৰিব পাৰি আৰু কিছুমান অনুচ্ছেদক সংশোধন কৰিব নোৱাৰি, তো এইটো কাৰণে ইয়াক নমনীয় আৰু অনমনীয় মিশ্ৰণ বুলি কোৱা হয়, মিশ্ৰণ বুলি কোৱা হয়। তো এইখিনিতে মই আৰু এটা কথা কওঁ, যিসকলে ভিডিঅ'টো চাইছে তেওঁলোকে এটা কাম কৰিব, বহীখন লৈ ল'ব, কলমটো লৈ পেলাই ইম্পৰ্টেণ্ট পইণ্টবিলাক নোট কৰি যাব, সুবিধা হ'ব। তাৰপিছত আৰু এটা ইম্পৰ্টেণ্ট পইণ্ট আছে, নমনীয় সংবিধান মানে যিবিলাক প্ৰয়োজন সাপেক্ষে সহজে সংশোধন কৰিব পাৰি, তেনেকুৱা ধৰণৰ সংবিধান নমনীয় সংবিধান। আৰু ইয়াৰ বৈশিষ্ট্যকেইটা ইয়াত দিয়াই আছে। আমাৰ ফাৰ্ষ্ট টপিকটো ইতিমধ্যে শেষ হৈছে, ফাৰ্ষ্ট টপিকটো আমাৰ সংবিধানৰ বিষয়ে আছিলে, সংবিধানৰ প্ৰকাৰৰ বিষয়ে আছিলে। নেক্সট এইটো টপিক আমাৰ ভাৰতৰ সংবিধানখন আছে, আমাৰ যিখন ভাৰতৰ সংবিধান এই সংবিধানখন কেনেকুৱা কি কথা তাৰ বিষয়ে আছে। তো এই সংবিধানখন প্ৰস্তুত কাৰ্যকৰী কৰা হয়, এইটো এটা ইম্পৰ্টেণ্ট পইণ্ট, 1950 চনৰ 26 জানুৱাৰী তাৰিখে এই সংবিধান কাৰ্যকৰী কৰা হয়, ইম্পৰ্টেণ্ট পইণ্ট। তাৰপিছত কিছুমান এইবিলাক কেইখনমান আইনৰ কথা দিয়া আছে, এইবিলাক যদি আপোনালোকে ইম্পৰ্টেণ্ট বুলি ভাবে তেনেহ'লে নোট কৰি ল'ব পাৰে। ভাৰত পৰিষদ আইন আছে, মাৰ্লে মিণ্টো সংস্কাৰ আইন আছে, কোন কোন চনত এইবিলাক প্ৰণয়ন কৰা হৈছিলে।
1935 চনত ভাৰত চৰকাৰ আইন অনুসৰি পোন প্ৰথমবাৰৰ বাবে স্বায়ত্ত শাসন আৰু যুক্তৰাষ্ট্ৰীয় শাসন ব্যৱস্থা প্ৰৱৰ্তন কৰা হয়। তাৰপিছত 1947 চনৰ 15 আগষ্টত ভাৰত স্বাধীনতা লাভ কৰিটো আমি সকলোৱে জানো। নেক্সট এটা ইম্পৰ্টেণ্ট পইণ্ট আহিলে, যিখন সংবিধান প্ৰস্তুত কৰা হৈছিল, এই সংবিধান প্ৰস্তুত কৰা যিখন খচৰা কমিটি আছিলে, এই সমিতিখনৰ ডক্টৰ ভীমৰাও আম্বেদকাৰ তেওঁ আছিলে সভাপতি, আৰু বাকী সদস্যবিলাক হৈছে এন গোপালস্বামী আয়েংগাৰ, তাৰপিছত আছিলে আল্লাদ কৃষ্ণস্বামী আয়াৰ, তাৰপিছত দিছে কে কে মুন্সী, চৈয়দ মহম্মদ সাদুল্লাহ, তাৰপিছত আছিলে এন মাধৱ ৰাও, তাৰপিছত আছিলে ডি পি খাইটান। তো এইখিনি আছিলে এই খচৰা সমিতিখনৰ সভাপতি। তো স্বাধীন ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰু এই খচৰা সমিতিৰ সভাপতি নাছিলে যদিও তেওঁ সংবিধান ৰচনা কৰাত তেওঁ যথেষ্ট অৰিহণা আছে। তাৰপিছত নেক্সট ইম্পৰ্টেণ্ট পইণ্ট আহিলে আমাৰ 1927 চনত ছাৰ জন ছাইমনৰ নেতৃত্বত গঠন হোৱা ছাইমন কমিছন গঠন হয়, এইটো 1927 চনত। তাৰপিছত ইয়াত আৰু এটা পইণ্ট হ'ব পাৰে, আৰু এটা ইম্পৰ্টেণ্ট পইণ্ট আমি পালোঁ, দ্বিতীয় মহাযুদ্ধ বা দ্বিতীয় বিশ্বযুদ্ধ কেতিয়া হৈছিলে, 1939 চনৰ পৰা 1945 চন এই সময়ছোৱাত দ্বিতীয় বিশ্বযুদ্ধ হৈছিলে। এইটো পইণ্ট হ'ব পাৰে প্ৰশ্ন আৰু আহেও। নেক্সট পইণ্টটো আছে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ আছিলে যি আমাৰ সংবিধান সভা আছিলে সংবিধান সভাৰ তেওঁ সভাপতি। তাৰপিছত 1947 চনৰ 29 আগষ্ট তাৰিখে ডক্টৰ বি আৰ আম্বেদকাৰে সভাপতিৰূপে লৈ ছজন সদস্যৰ সৈতে এখন খচৰা কমিটি গঠন কৰা হয়। এইটো মানে কোনদিনা এইটো কি বুলি কয় সমাপ্ত হয় সেই কথাটো কৈছে। তাৰপিছত এই সংবিধানখন প্ৰস্তুত কৰিবলৈ আমাৰ সময় লাগিলে কিমান, 2 বছৰ 11 মাহ 18 দিন সময় লাগিছিলে। আৰু 1950 চনৰ 26 জানুৱাৰীত এই সংবিধানখন কাৰ্যকৰী হয়, আৰু সেই দিনটোতে আমি গণৰাজ্য দিৱস হিচাপে পালন কৰোঁ। আৰু এই সংবিধান সভাৰ সভাপতি ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ স্বাধীন ভাৰতৰ প্ৰথম ৰাষ্ট্ৰপতি হিচাপে তেওঁ কাৰ্যভাৰ গ্ৰহণ কৰিছিলে। তাৰপিছত নেক্সট কেইটামান ইম্পৰ্টেণ্ট পইণ্ট আছে, ব্ৰিটিছৰ সংসদৰ পৰা মানে ভাৰতৰ যিখন আমাৰ সংবিধান আছে এই সংবিধানখন কোন দেশৰ সংবিধানৰ পৰা কি কি বস্তু লৈছে, মানে কোন দেশৰ আৰ্হিত প্ৰস্তুত কৰিছে। ব্ৰিটিছ সংবিধানৰ পৰা সাংসদীয় গণতন্ত্ৰটো তাৰ পৰা আৰ্হিত প্ৰস্তুত কৰা হৈছে। তাৰপিছত নেক্সট আয়াৰলেণ্ডৰ সংবিধানৰ পৰা ৰাষ্ট্ৰ নিৰ্দেশাত্মক নীতি, ফাৰ্চী সংবিধানৰ পৰা স্বতন্ত্ৰতা সমতা আৰু ভাতৃত্ববোধ, তাৰপিছত মাৰ্কিন যুক্তৰাষ্ট্ৰ সংবিধানৰ পৰা মৌলিক অধিকাৰ, আৰু কানাডা অষ্ট্ৰেলিয়া আৰু দক্ষিণ আফ্ৰিকাৰ সংবিধানৰ পৰা যুক্তৰাষ্ট্ৰীয় শাসন ব্যৱস্থা। এইখিনি মানে বাহিৰৰ দেশৰ যি সংবিধান আছে তাৰ পৰা এই আৰ্হিটো লোৱা হৈছে। মানে এনেকুৱা প্ৰশ্ন আহিছে যে যুক্তৰাষ্ট্ৰীয় শাসন ব্যৱস্থা কোন সংবিধানৰ আৰ্হিত প্ৰস্তুত কৰা হৈছে, তেনেকুৱা ধৰণৰ প্ৰশ্ন আহে। তাৰপিছত নেক্সট আহিলে এই সংবিধান প্ৰণয়ন কৰোঁতে অসমৰ কেইজনমান বিশিষ্ট ব্যক্তি তেওঁলোক জড়িত আছিলে। তেওঁলোকৰ নাম হৈছে সৈয়দ মহম্মদ সাদুল্লাহ, গোপীনাথ বৰদলৈ, ধৰণীধৰ বসুমতাৰী, ৰাভাৰেণ্ড জে এম নিকলছ ৰয়, তাৰপিছত আছে নিবাৰণ চন্দ্ৰ লস্কৰ, তাৰপিছত আছে কুলধৰ চলিহা, তাৰপিছত ৰোহিণী কুমাৰ চৌধুৰী, আৰু আছে আব্দুল ৰৌফ। তাৰপিছত তাৰে মাজৰ মহম্মদ সাদুল্লাহ সংবিধান সভাৰ খচৰা কমিটিৰ তেওঁ সদস্যও আছিলে। আৰু গোপীনাথ বৰদলৈ অসমৰ অনুসূচিত জাতি জনজাতি আৰু পাৰ্বত্য জনজাতি স্বাৰ্থ ৰক্ষাৰ স্বাৰ্থে গঠিত সংখ্যালঘু উপদেষ্টা সমিতিৰ তেওঁ সভাপতি আছিলে। আৰু এই সমিতিৰ পৰামৰ্শমতে সংবিধানত ষষ্ঠ অনুসূচী অন্তৰ্ভুক্ত কৰা হয়, এইটো ইম্পৰ্টেণ্ট হয়। তাৰপিছত নেক্সট ইম্পৰ্টেণ্ট পইণ্টটো হৈছে প্ৰস্তাৱনা, মানে সংবিধানৰ যি পাতনি আছে এই পাতনিক আমি প্ৰস্তাৱনা বুলি কওঁ। তাৰপিছত নেক্সট এটা ইম্পৰ্টেণ্ট পইণ্ট, এই পইণ্টটো বহুতবাৰ প্ৰশ্ন আহি গৈছে, 1967 চনৰ সংবিধানৰ 42তম সংশোধনীত
এইটো এনেকুৱা প্ৰশ্ন হ'ব যে 42তম সংশোধনী কেতিয়া হৈছিলে, এইটো হ'ব পাৰে। তো 42তম সংশোধনীৰ দ্বাৰা সমাজবাদ আৰু ধৰ্মনিৰপেক্ষ এই আদৰ্শ সংযোজন কৰা হয়, এই বস্তুকেইটা সংবিধানত সংযোগ কৰা হয়, সমাজবাদ আৰু ধৰ্মনিৰপেক্ষতা। আৰু এই প্ৰশ্নটো এইবাৰৰ ডি এল এডত প্ৰশ্নত আহিছিলে, ইম্পৰ্টেণ্ট পইণ্ট। তাৰপিছত নেক্সট এটা ইম্পৰ্টেণ্ট পইণ্ট, এতিয়ালৈকে প্ৰণয়ন হোৱা সংবিধানৰ ভিতৰত ভাৰতৰ সংবিধানখনেই হৈছে আটাইতকৈ দীঘল দীৰ্ঘতম সংবিধান, ইম্পৰ্টেণ্ট পইণ্ট। আৰু এই সংবিধানত আছে 395টা অনুচ্ছেদ আছে, 22টা অধ্যায় আছে আৰু 12টা অনুসূচী আছে, এইখিনি আমাৰ সংবিধানত আছে, এইটো এটা ইম্পৰ্টেণ্ট পইণ্ট। তাৰপিছত নেক্সট আছে সমাজবাদী ৰাষ্ট্ৰ, এইটো সংবিধানৰ 42তম সংশোধনৰ যোগেদি সংবিধানৰ প্ৰস্তাৱনাত সমাজবাদী শব্দটো সংযোজন কৰা হয়, এইটো এটা ইম্পৰ্টেণ্ট পইণ্ট। তাৰপিছত নেক্সট এটা ইম্পৰ্টেণ্ট পইণ্ট হৈছে আমেৰিকা যুক্তৰাষ্ট্ৰ আৰু ছুইজাৰলেণ্ডৰ দৰে দ্বি নাগৰিকত্ব প্ৰদান হোৱা নাই, মানে আমেৰিকা আৰু ছুইজাৰলেণ্ডৰ এই দুখন দেশত দ্বি নাগৰিকত্ব প্ৰদান কৰা হয়, এইটো প্ৰশ্ন আহিছে কোন দেশত দ্বি নাগৰিকত্ব প্ৰদান কৰা হৈছে হয়। তাৰপিছত আৰু এটা ইম্পৰ্টেণ্ট পইণ্ট হৈছে সংসদীয় চৰকাৰৰ, আমাৰ ভাৰতৰ ৰাষ্ট্ৰপতি হৈছে প্ৰধান ৰাষ্ট্ৰৰ মুৰব্বী, ৰাষ্ট্ৰপ্ৰধান হৈছে ৰাষ্ট্ৰপতি যি নামমাত্ৰ মুৰব্বী, মানে তেওঁৰ নামতহে মুৰব্বী হিচাপে হিচাপে ৰাষ্ট্ৰ কাৰ্য পৰিচালনা কৰে। ভাৰতীয় সংবিধানৰ কাৰ্যপালিকাৰ ক্ষমতা ৰাষ্ট্ৰপতি কাৰ্যপালিকাৰ ক্ষমতা ৰাষ্ট্ৰপতিৰ হাতত অৰ্পণ কৰিছে, কিন্তু ৰাষ্ট্ৰৰ সকলো ক্ষমতা প্ৰধানমন্ত্ৰীসহ মন্ত্ৰী পৰিষদে প্ৰয়োগ কৰে। তাৰপিছত ইয়াত কেন্দ্ৰ চৰকাৰ আৰু ৰাজ্য চৰকাৰত কিমানটা বিষয়ত আৰু কি কি বিষয়ত মানে দায়িত্ব দিয়া হৈছে, এইখিনি ইয়াত দিয়া আছে, উমৈহতীয়া কোনখিনি আছে, প্ৰতিৰক্ষা, বৈদেশিক, মুদ্ৰা, বাণিজ্য, এইবিলাক কেন্দ্ৰ চৰকাৰৰ হাতত আছে। তাৰপিছত নেক্সট আমাৰ টপিকটো হৈছে মৌলিক অধিকাৰ, ইম্পৰ্টেণ্ট এটা টপিক, ইয়াৰ পৰা প্ৰশ্ন আহে। মৌলিক অধিকাৰ মানে আমি সকলোৱে জানো যি আমাক অধিকাৰ পাবলগীয়া যি অধিকাৰ, তো আমাৰ মৌলিক অধিকাৰ নাগৰিকসকলে প্ৰতিভা আৰু ব্যক্তিত্ব বিকাশ কৰিবলৈ সংবিধানে যিবিলাক অধিকাৰ প্ৰদান কৰিছে সেই অধিকাৰসমূহক মৌলিক অধিকাৰ বোলা হয়। অ'কে, তো এতিয়া আমি মৌলিক অধিকাৰসমূহৰ বিষয়ে চাওঁ। প্ৰথম অৱস্থাত মৌলিক অধিকাৰ আমাৰ 7টা আছিলে, কিন্তু 7টাৰ পৰা কমাই পেলাই এতিয়া বৰ্তমান 6টা মৌলিক অধিকাৰ আছে। তো এই 6টা মৌলিক অধিকাৰ হৈছে সমতাৰ অধিকাৰ, স্বাধীনতাৰ অধিকাৰ, শোষণৰ বিৰুদ্ধে অধিকাৰ, শিক্ষা আৰু সংস্কৃতিৰ অধিকাৰ, ধৰ্মীয় স্বাধীনতাৰ অধিকাৰ আৰু সাংবিধানিক প্ৰতিকাৰৰ অধিকাৰ, এইকেইটা হৈছে মৌলিক অধিকাৰ, এই 6টা মৌলিক অধিকাৰ। তাৰপিছত বৰ্তমান আমাৰ সংবিধানৰ তৃতীয় অধ্যায়ত, এইটো ইম্পৰ্টেণ্ট হয়, তৃতীয় অধ্যায়ৰ 14নং অনুচ্ছেদৰ পৰা 35নং অনুচ্ছেদলৈ মানে ইমানখিনিৰ মাজত অনুচ্ছেদৰ ভিতৰত এই 6টা মৌলিক অধিকাৰৰ বিষয়ে লিখা আছে, সন্নিৱিষ্ট কৰা আছে, কিমানৰ পৰা কিমানলৈ এইটো ইম্পৰ্টেণ্ট। তাৰপিছত নেক্সট আৰু এটা ইম্পৰ্টেণ্ট পইণ্ট, 1978ৰ যি সংবিধান সংশোধনী হৈছিলে, মানে 44তম যি সংশোধনী হৈছিলে, এই সংশোধনীৰ দ্বাৰা সম্পত্তিৰ অধিকাৰটো মৌলিক অধিকাৰৰ পৰা বিলোপ কৰা হয়, এই মানে সম্পত্তিৰ অধিকাৰটো মৌলিক অধিকাৰ নহয় বুলি গ্ৰহণ কৰা হয়। তাৰপিছত প্ৰথম যিটো সমতাৰ অধিকাৰ আছে, এই সমতাৰ অধিকাৰটো আছে 14নং অনুচ্ছেদৰ পৰা 18নং অনুচ্ছেদলৈ। তাৰপিছত নেক্সট স্বাধীনতাৰ যিটো অধিকাৰ আছে, এই স্বাধীনতাৰ অধিকাৰটো সংবিধানৰ 19নং অনুচ্ছেদৰ পৰা 22নং অনুচ্ছেদলৈ আছে। তাৰপিছত এটা ইম্পৰ্টেণ্ট পইণ্ট আছে, শিক্ষাৰ অধিকাৰ আইন 2019ৰ প্ৰধান উদ্দেশ্যটো আছিলে 6-14 বছৰ বয়সৰ প্ৰতিগৰাকী শিশুৰ 8 বছৰীয়া বিনামূলীয়া শিক্ষা, 8 বছৰীয়া বিনামূলীয়া আৰু বাধ্যতামূলক শিক্ষা, এইটো আছিলে। তাৰপিছত শোষণৰ বিৰুদ্ধে যিটো অধিকাৰ আছে, এইটো আছে সংবিধানৰ 23ৰ পৰা 24নং অনুচ্ছেদৰ ভিতৰত লিখা, সন্নিৱিষ্ট কৰা আছে। তাৰপিছত ভাৰত চৰকাৰে 2006 চনত শিশু শ্ৰমিক নিষেধ আইন বলবৎ কৰিছিল, এইটো এটা ইম্পৰ্টেণ্ট পইণ্ট। 2006 চনৰ অক্টোবৰ মাহত
চৰকাৰে শিশু শ্ৰমিক প্ৰতিৰোধ আইন জাৰি কৰি 14 বছৰ তলৰ বয়সৰ যি শিশুসকল আছে তেওঁলোকে হোটেলত কাম কৰা, ধাবাত কাম কৰা, বিভিন্ন ধৰণৰ কল কাৰখানাত কাম কৰা, এইবিলাক নিষেধাজ্ঞা জাৰি কৰিছিলে। তাৰপিছত নেক্সট শিশু সুৰক্ষাৰ বাবে যৌন অপৰাধ প্ৰতিৰোধ আইন, এইখন আইন প্ৰণয়ন কৰিছিলে 2012 চনত। তাৰপিছত নেক্সট আৰু শিক্ষা আৰু সংস্কৃতিৰ যি অধিকাৰ আছে ইয়াৰ সংবিধানৰ 22, 29 নং আৰু 30 নং অনুচ্ছেদত ইয়াৰ বিষয়ে আছে। তাৰপিছত নেক্সট যিটো ধৰ্মৰ অধিকাৰ আছে এই ধৰ্মৰ অধিকাৰটো 26, 27 আৰু 28 নং অনুচ্ছেদত ইয়াক সন্নিৱিষ্ট কৰা হৈছে। আৰু সংবিধানৰ প্ৰতিকাৰৰ অধিকাৰ এইটো সংবিধানৰ 32 আৰু 35 নং অনুচ্ছেদত ইয়াক সন্নিৱিষ্ট কৰা হৈছে। আৰু ডক্টৰ ভীমৰাও আম্বেদকাৰৰ মতে সংবিধানৰ প্ৰতিকাৰ অধিকাৰ সাংবিধানিক প্ৰতিকাৰৰ অধিকাৰক সংবিধানৰ আত্মা আৰু প্ৰাণকেন্দ্ৰ বুলি তেওঁ মন্তব্য কৰিছে ডক্টৰ ভীমৰাও আম্বেদকাৰে। তাৰপিছত 14 নং অনুচ্ছেদৰ পৰা 35 নং অনুচ্ছেদলৈ 6 প্ৰকাৰৰ মৌলিক অধিকাৰ এই গোটেই লিষ্টখন ইয়াত দিয়া আছে। সমতাৰ অধিকাৰ, সমতাৰ অধিকাৰৰ ভিতৰত কি কি আছে, আইনৰ চকুত সমান, চৰকাৰী চাকৰিৰ লাভৰ ক্ষেত্ৰত সমতা, মানে এই গোটেইখিনি দিয়া আছে। স্বাধীনতাৰ অধিকাৰত কি কি আছে, শোষণৰ বিৰুদ্ধে অধিকাৰত কি আছে, শিক্ষা আৰু সংস্কৃতিৰ অধিকাৰ, ধৰ্মীয় স্বাধীনতাৰ অধিকাৰ, তাৰপিছত আছে সংবিধানৰ প্ৰতিকাৰৰ অধিকাৰ, এই গোটেইখিনি এনেধৰণে দিয়া আছে। তাৰপিছত আহিলে একেবাৰে শেষৰ টপিকটোলৈ, আমাৰ মৌলিক কৰ্তব্যলৈ আহিলোঁ। তো মৌলিক কৰ্তব্য মানে আমাৰ যিখিনি কৰিবলগীয়া দায়িত্ব আছে, মানে নাগৰিক হিচাপে আমাৰ কি দায়িত্ব আছে। তো 1967 চনৰ সংবিধান সংশোধনীৰ জৰিয়তে নাগৰিকে পালন কৰিবলগীয়া 10টা মৌলিক কৰ্তব্যৰ কথা উল্লেখ কৰিছিলে। তাৰপিছত 2002 চনৰ 66তম যি সংশোধনী আছে এই সংশোধনীত আৰু এটা অতিৰিক্ত হিচাপে আৰু এটা কৰ্তব্য, নাগৰিকৰ কৰ্তব্য যোগদান কৰা হয়। আৰু এই কৰ্তব্যটো হৈছে, এতিয়া বৰ্তমান আমাৰ নাগৰিকে 11টা কৰ্তব্য আছে, মৌলিক কৰ্তব্য আছে। তো এইখিনিতে আৰু কেইটামান ইম্পৰ্টেণ্ট পইণ্ট ইয়াক দিয়া আছে। 1947 চনৰ 22 জুলাইত ভাৰতৰ তিৰংগা পতাকাখনে জাতীয় পতাকাৰূপে স্বীকৃতি পায়, ইম্পৰ্টেণ্ট পইণ্ট। আৰু জাতীয় পতাকাখনৰ যিটো আমাৰ জোখ 3:2 মানে দীঘলে 2, 3 বহলে 2 এইটো অনুপাতত হয়। তাৰপিছত পতাকাখন খাদী কাপোৰে তৈয়াৰ কৰা হয়। আৰু যিটো আমাৰ অশোকস্তম্ভ আছে, মহাজৰ অশোকস্তম্ভ আছে, এই অশোকস্তম্ভটোত 24ডাল দণ্ড আছে। তাৰপিছত নেক্সট আমাৰ এতিয়া মৌলিক কৰ্তব্যবিলাক আহিলোঁ। তো এক নম্বৰ কৰ্তব্যটো হৈছে সংবিধান মানি চলা, ৰাষ্ট্ৰীয় পতাকা, ৰাষ্ট্ৰীয় প্ৰতীক আদি প্ৰতি শ্ৰদ্ধা জনোৱা, এক নম্বৰ। আৰু এইখিনিতে আৰু এটা ইম্পৰ্টেণ্ট পইণ্ট, আমাৰ যিটো ৰাষ্ট্ৰীয় সংগীত আছে জনগণ মন, এই ৰাষ্ট্ৰীয় সংগীতটো আমি 52 ছেকেণ্ডৰ ভিতৰত গাই শেষ কৰিব লাগে। তাৰপিছত 2 নম্বৰটো হৈছে স্বাধীনতা আন্দোলনত দেশবাসীক অনুপ্ৰাণিত কৰা মহান আদৰ্শসমূহক সন্মান জনোৱা আৰু অনুসৰণ কৰা। নেক্সট পইণ্টটো হৈছে ভাৰতৰ ঐক্য আৰু সংহতি ৰক্ষা কৰা, এইটো মৌলিক, নেক্সট মৌলিক কৰ্তব্য। নেক্সট কৰ্তব্যটো হৈছে মাতৃভূমিক ৰক্ষা কৰা আৰু প্ৰয়োজন হ'লে দেশৰ প্ৰতি সেৱা আগবঢ়োৱা। তাৰপিছৰটো হৈছে জনসাধাৰণৰ মাজত ভাতৃত্ববোধ গঢ়ি তোলা, নাৰীৰ মৰ্যাদা হানিকাৰক আচৰণৰ পৰা বিৰত থকা। নেক্সট কৰ্তব্যটো হৈছে আমাৰ সংস্কৃতিৰ মূল্যৱান ঐতিহ্যক সন্মান দিয়া আৰু ৰক্ষা কৰা। তাৰপিছৰটো হৈছে প্ৰাকৃতিক পৰিৱেশ ৰক্ষা কৰা আৰু তাক উন্নয়ন কৰা, সকলো জীৱিত প্ৰাণীৰ প্ৰতি দয়াভাৱ ৰখা। নেক্সট কৰ্তব্যটো হৈছে জনসাধাৰণৰ মাজত বৈজ্ঞানিক দৃষ্টিভংগী আৰু মানৱতাবোধ বিকাশ কৰা। তাৰপিছৰ কৰ্তব্যটো হৈছে ৰাজহুৱা সম্পত্তি ৰক্ষা কৰা আৰু হিংসাত্মক কাৰ্য পৰিহাৰ কৰা। নেক্সট কৰ্তব্যটো হৈছে ব্যক্তিগত আৰু ৰাজ্যৰ উন্নতি সাধন কৰি ৰাষ্ট্ৰৰ উন্নতি কৰা। তাৰপিছত নেক্সট পইণ্টটো হৈছে শিশুৰ প্ৰাথমিক শিক্ষাৰ প্ৰতি পিতৃ মাতৃ আৰু অভিভাৱকৰ কৰ্তব্য পালন কৰা। যি আমাৰ এই শেষৰটো আছিলে, শেষৰটো মৌলিক কৰ্তব্য আছিলে, এই কৰ্তব্যটো 2002 চনত মানে শেহতীয়াকৈ এইটো সংযোজন কৰা হৈছে। তো আজিৰ ভিডিঅ'টোত ইমানেই আছিলে, আমি যথেষ্টখিনি ইম্পৰ্টেণ্ট পইণ্টৰ বিষয়ে আলোচনা কৰিলোঁ। যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰক, শ্বেয়াৰ কৰক,
এনেকুৱা ধৰণৰ ইম্পৰ্টেণ্ট ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু আপোনালোকে কমেণ্ট কৰি জনাওক ভিডিঅ'টো কেনেকুৱা লাগিছে আৰু যদি কিবা বিচাৰে জানিব বিচাৰে কওক সেই টপিকটোৰ ওপৰত ভিডিঅ' বনাবলৈ চেষ্টা কৰিম ধন্যবাদ।